নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ সকলো ভালে কুশলে আছে নিশ্চয় ময়ো ভালে আছোঁ আৰু আজি ইয়াতে নিজৰখিনি নিজে ৰান্ধি খাবলৈ লৈছোঁ উপায় নাই মাও গাটো বৰ ঠিক নহয় ডাঙৰ অসুখে বোলে বনাই দিব নাপায় নিজৰখিনি নিজে ৰান্ধি খাব পায় সেইকাৰণে এইটো পাকঘৰতে মই পুৱাৰখিনি ৰান্ধি আছোঁ পুৱাৰ ভাত আৰু কল ফুৰ মানে কলডিল আছিলে কলডিল এটা দালিকেইটা মানে এনেকৈ আলু দি অলপ চব্জি বনাই খাওঁ সদায় আৰু পিটিকা ভাত কিমান খাম পিটিকা ভাতেই প্ৰায় খাই থকা যায় কণী বইল কৰোঁ নাই বা কিবা কিবা এটা এনেকৈ আৰু সেইকাৰণে আজি ভাবিলোঁ নহয় অলপ চব্জি খাওঁ তাতে ৰান্ধি আছোঁ সকলো ভালে আছেনে এদিন ভিডিঅ' দিয়া নাই মোৰ গা একদম বেয়া আছিল বেয়া আছিল মানে গাটো কিনো কৰিছিলোঁ একো ধৰিব পৰা নাছিলোঁ মাথাটো খুব ঘূৰাই আছিল যোৱাকালিতো বিচনাৰ পৰা উঠাই নাছিলোঁ মই মাথাটো খুব ঘূৰাই দুৰ্বল লাগে মোৰো দাঙিব নোৱাৰিছিলোঁ বিচনা দাঙিব নোৱাৰা হৈছিলোঁ মুখত কিবা এটা কৈছিল প্ৰব্লেমটো বাকী দুদিনো আৰু এতিয়া খাব মন নোযোৱা আছে মাজতে ইমান লোকটো বাঢ়িছিল কৈছিলোঁৱে নহয় যোনে যি খাই তাকে খাব মন যায় কোনোবা যদি কিবা এটা খাই আহিছোঁ বুলি কয় মোৰ হ'লে আৰু মোৰ লোক লাগিলে মানে এনেকুৱা আছিলে কিন্তু এতিয়া এই তিনিদিন চাৰিদিনমানৰ পৰা আজি চাৰিদিন মানেই হ'ল খাব মন নাযায় কিবা জোৰ জবছ খাই আছোঁ নাখালেই নহয় যে সেইকাৰণে খাই থকা নিচিনা হৈছে তেনেকৈ বুলিহে খাই আছোঁ মানে আৰু খুব দুৰ্বল হৈছে গাটো খুব দুৰ্বল দুৰ্বল লাগিছিলে কালি আজি অকণ ভালেই আছোঁ বাৰু তেনেকৈ কাম বন কৰোঁ মানে তাত গোটেইখিনি কাম বন কৰিব পাৰিছোঁ কৰিছোঁৱে কিছুমানে কলফুলত খাৰ দি খায় খাৰ দিলে বোলে কলফুলৰ যিটো আইৰণ সেইটো খাৰটো কাটি দিয়ে নাইকিয়া হৈ যায় খাব নালাগে বোলে কলফুলত কেতিয়াও খাৰ দি কিছুমানে বোলে সিজিবৰ কাৰণে দিয়ে নাইবা কিবা কাৰণে দিয়ে বুলি কয় কিন্তু বোলে ভাল নহয় কলফুলত বা কলফুলত খাৰ দিয়াটো ভাল নহয় অপকাৰী বুলি অপকাৰী মানে তাৰ আইৰণটো কাটি দিয়ে বুলি কয় আৰু টেষ্টি টেষ্টি কোনে খাব টেষ্টি টেষ্টি আহক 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 আহি চাওক আহি চাওক আজি জলকীয়াও দিছোঁ দুটা কেঁচা জলকীয়া ফালি পেলাই চব্জিত এনেই জলকীয়া দিয়া নাযায় আজি দিছোঁ কেঁচা জলা দুটা দিছোঁ দেখাতে ভাল লাগিছে না বাৰু ধুনীয়া টেষ্টি টেষ্টি কোনে খাব ভাতকেইটা হ'লেই আৰু মোৰ ৰেডি হৈ গ'ল ভাত চব্জি চব্জি বনাইছোঁ এনেকৈ ভাতকেইটা খাই লওঁ দেই ভাতকেইটা টেষ্টি টেষ্টি দেখাতে টেষ্টি লাগিছে
লোভ লগাইছে আপোনালোকক। আৰু আজিলৈ আজি আবেলি হোৱা নাই, কিবাহে ওলাবলৈ লৈছে মোক, এনেই অকণমান ওলাই আহিছোঁ আমাৰ ৰাস্তাটো ফালে, এনেই অকণমান আজি ওলাই আহিছোঁ, বহুদিন ওলাই অহা নাই। এওঁ সুধিছোঁ মই ওলাই যাওঁ নে যাওঁ নে, গৈ থাকা গৈ থাকা, যেনি যোৱা তেনিয়ে যাওঁ বুলি কৈছে, ওলাই আহিছে অকণমান ৰাস্তাটোলৈকে ওলাই যাওঁ ৰৈছে, খোজকাঢ়িবলৈ মন যায়, অলপ দূৰলৈকে যাবলৈ মন যায়, ওচৰতে এখন ফিল্ড আছে বৰ ধুনীয়া, খোজকাঢ়িবলৈ ভাল, যাবলৈ ভাল নালাগে। এনেই ৰাস্তা মূৰলৈকে ওলাই আহিছোঁ, অলপ ফুৰি আহিলোঁগৈ, বতাহ বতাহ বাহিৰত বৰ ধুনীয়া বতাহ আছে, ভাল লাগিলে। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিওঁ, বাই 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 বাই, বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক, বাই বাই।